না নাই বা ঘৰত মনুমতি বা আছে না নাই ঘৰত আহো ৰ এবাৰ মনুমতি মনুমতি আছা ঘৰত এবাৰ বোলো খবৰ লৈ যাওঁ কি কৰি আছা কি কৰি থকা নাই বোলে এবাৰ আহিলো ভালে আছ আছো দে মাই বহ ইমান যে গৰম দিছে বাপৰে বাপ গৰমত একদম থাকিব নোৱাৰা হৈছে কেনেকে আছা ইমান গৰম বাপৰে বাপ গৰমে চব খাই পেলা গৰমে একদম শান্তি নোহোৱা কৰিছিল মনৰ অশান্তি গৰমৰ অশান্তি থাকিব পৰা নাই মনৰ অশান্তি গৰমৰ অশান্তি মোৰ সুখ নহৈছে মই কি হৈছেনো কি কম বাছা মোৰ একদম শান্তি নাই জানা মোৰ ঘৰখন বহুত অশান্তি হৈছে কিহৰ কাৰণে তোৰ তাতে যাম বুলি ভাবি আছোঁ মই যাই কিনে চম্পাৰ লগতে কথাটো পাতিম আমাৰ ই বাপেকে এটা আপিক ভাল পাইছি গম পাইছা হয় নেকি আপি এটাৰ লগত আজি বহুত দিনৰ পৰাই ৰিলেশ্যনত আছে এইটোতো বেয়া কথা হৈছে কি হ'ল তহঁতৰ কিবা হৈছে গৰমে শান্তি নাই ঘৰটো টিঙৰ ঘৰ গৰম বেছি তাতে আৰু ঘৰখনত শান্তিত একদিনো ভাত খাব নাপাওঁ কি হৈছে কিবা হৈছে এই কৰ এটা মাইকী ভাল পাইছি ভাল পাই তাৰ চলি পলি নাই তাই বাজা ভাল পাইছি ভাল পাই কিনে কোনো ঘৰত নাই 2 দিন 3 দিনক লাগি ঘৰত নাই আজি 4 দিন হ'ল ঘৰতে আনাই তাই তাতে থাকে মোৰ চলি দুটা লৈ কিনে মই ৰাতি যেনেকে থাকোঁ ভয়কে ঘৰত জানা ওচৰত কিমান জংঘল মই ভয়কে ঘৰত থাকোঁ চলি আমি গমে পোৱা নাই নহয় থাকা বুলি খালি কাৰ্যা কৰিব খালি মোৰ ঘৰত নাথাকে মোক বোলে দেখবা নৰে সেই বাজা তিৰিটোৰ তাতে যাই থাকে মোৰ শান্তি হ'ব দে নাকানবি তই অলপ ভালকে থাকবিচোন অলপ ষ্টাইল কৰি থাকবি কাপোৰ চাপোৰগিলা অলপ ভালকে পিন্ধবি অলপ ভাল দেখা হৈ যাবি তেতিয়ানে ভালকে থাকবি আজিকালি দেখাত ধুনীয়া তিৰি দেখা পালি আজিকালি মতাগিলা সেনেকুৱাই হৈছে চব ধুনীয়া তিৰি পিছত দৌৰে বাজিটোৰ পিছত যাই আছে তাই এনেকে আপিত পতে লৈ কিনে তাক লুটি পুতি খালা অলপ চলি তুলি ভাল কৰবি ষ্টাইল কৰবি কৰলি ভাল দেখা হ'ব মই ক'ত যাবি ষ্টাইল কৰবা মই এনেকে মইতো আপি চলি পাই মোক ভাল পাই বিয়া কৰাইছি পাৰ্লাৰত যাবি পাৰ্লাৰত যাই মই চিনি নাপাওঁ চম্পা মই চিনি নাপাওঁ সি মোক ভাল পাই বিয়া কৰাইছি জানা মোকতো চাই কিনে বিয়া কৰা নাছিল এতিয়া মই কিয় বেয়া হৈছো তাক মই সুধবাৰ ইচ্ছা যায় এতিয়া মোৰ কিয় বিয়া মই ভাত খাইছো না খাইছো জানা মই তাৰ কাৰণে অন্তৰ কাণ জ্বলি থাকে মোৰ দিনে ৰাতি জ্বলি থাকে মই চলি দুটাক পঠাই কান্দবা নালগে দে নাকান্দিচোন কান্দি কি হ'ব কান্দিটো আৰু কথাটো সমাধান নহয় তইও তাক ফেট দেখাই কিনে তই ষ্টাইল কৰবি গম পাইছা আজিকালি পাৰ্লাৰ আছে মই এই ঘৰখন হুপি ঘৰখনত কাম কৰি মই চব পাহৰি গৈছো খালি ঘৰখন চলি দুটা মতাটোক কেনেকে খুৱাব লাগে সেয়ে চিন্তাত থাকো ৰাতিপুৱাৰ পাই মতাটো আহিলে কি বনাই দিম কি কৰিম কি নকৰিম সেইগিলা ভাবি থাকো জানা সি ভাবে কি মই বেলেগৰ তাতে কেনেকে যাওঁ বেলেগ আপিৰ তাতে কেনেকে যাওঁ সেয়ে সি ধান্দা আহি শান্তি নেদে মোক যি দপদপে থাকবো আহি মই শান্তি নাপাওঁ ঘৰত ভাত পানী নাখায় মই বোলে বেয়া বনাওঁ আঞ্জা বেয়া বনাওঁ কিবা বেয়া বনাওঁ মোৰ বোলে থপৰাটো বোলে তাৰ চাবাৰ ইচ্ছা নাই মই বোলে মোৰ ততত থপৰা আৰে তইতো মোক ভাল পায়ে বিয়া কৰাইছিলি এতিয়া মোৰ থপৰাটো বোলে তাৰ সেইকাৰণে কৈছো অলপ পাৰ্লাৰে যাই ষ্টাইল কৰবি চাবি তোকে ভাল পোৱা হ'ব আৰু হ'ব দে ইমান চিন্তা নকৰবি ময়ে লৈ যাম তই যদি ইমান হেৰি কৰছা চিনি তিনি নাপাওঁ মই লৈ যাম দে পাৰ্লাৰত নি অলপ অলপ মেকআপ চেকআপ কৰি দিব মুখখন ধুনীয়া কৰি দিব ফেচিয়েল কৰি দিব চুলি তুলিগিলা ঠিক কৰি দিব ধুনীয়া লগা চাই থাকবি গম পাই যাবি নিজে গম পাবি একদম আহি তোৰ ওচৰতে হেৰি কৰিব ভৰিত ধৰিব আহি গম পাইছা কিয় লেকচাৰ দি আছে দে কাম বন নাই আৰু মই যাওঁ দে মনুমতি থাক
কি কৈছে তাতে ভিতৰত কি কৈছে পাকঘৰ ভিতৰত ভাত খুৱাইছোঁ ভাত চাত নাখাওঁ এই মানুহে মানে কি লেকচাৰ দি আছে কোন মানুহ আহিলা এই বহি লেকচাৰ চাহ পানী চব খুৱাইছে কি আনি চেনীৰ দাম দেখা নাই খবৰ ল'ব আহিছি তাই কি খাদ্য খবৰ কি চিত্ৰ কি মই খবৰ একো কথায়ে পাতা নাই মই আহি কিনে তাই বহিছি মাত্ৰ মই নাথাকো মই যাম মই আজি যাম আৰু নাহো আৰু মই তই যি কৰে জিকে চলা চলবি মোক কৈ লাভ নাই মই যাম আজি বাদ দে মই জগত যাম যাম মই নাযাওঁ মই যাম নাযাবি না মই যাম মই মাতকো মই আতকো মই তোৰ সংসাৰ কৰোঁ মই একো মন নহয় হৈছে দে থাক পাইছে নহয় দৰকাৰ নাই মই মাথা নকৰা মই গৈছ মই যি মনে তাকে কৰিম মোৰ যি মনে তাকে কৰিম কাপোৰ দি কি কাৰণত তাইক ভাল পাইছা কচোন কি কাৰণত তাইক ভাল পাইছা কচোন মোৰ একো কাৰণ কি নাই কাৰণত মোকোতো ভাল পাইছিল মইতো আগতে চলি আছিলো ভাল পাইছা কচোন তাইক কি কাৰণত ভাল পাইছা কাৰণত তাইক ভাল পাইছা কচোন তই মোক কি কাৰণত তাইও একদিন চলি জন্ম দিব তাইও মোৰ দৰে হ'ব জানা মই দুটা চলি জন্ম মোকোতো ভাল পাই আনিছিলি ময়োতো ধুনীয়া আছিলো মোৰ ভুল আছিল মই ভুল কৰিছো মই ভুল কৰিছো তোক ভাল পাই বিয়া পাতিছো ব্যক্তি কথাটো বুজাই দিছো সংসন ব্যক্তি মই যাম ব্যক্তি ব্যক্তি মই আজি দুটা চলি জন্ম নাই কি মই বেয়া হলো নেকি মই ধুনীয়া আছিলো নাই তাইও দিব তাইৰো চলি হ'ব তাইও এসময়ত চলি জন্ম দিব তাইও বেয়া নাজানি নাজানি চলি তাই কান্দব চলি তাই মই একদিন পাই পালে নাজানি মই চলি দুটা লৈ কেনেকে থাকিম মই চলি দুটা লৈ কেনেকে থাকিম ক'ত যাম মই কি কৰিম বাপেৰে গুচি গেল হেৰি তই তহঁতক মই কেনেকে খুৱাম মই তহঁতক কেনেকে পঢ়াম বাপেৰে বেলেগত গুচি তই ক'ত গৈছিলি বাপেৰে গুচি গেল তই ক'ত গৈছিলি বাপেৰে গুচি গেল যা ভাত বনাইছো ভাত খাগে যা বাপেৰে গেল যা তাকো মই দেখাম যা ইয়াকো মই এই চম্পাই কোৱা কামটো কৰিম মই তাকো দেখাম মই চলবা পাৰোঁ না নৰো মই তাক দেখাম মই চলবা পাৰোঁ না নৰো এই তাতে ভাত খা তই লৈ কিনে ভাতকেইটা খা তাক মই দেখাম মই মানুহই দেখাম মই তাক মই চলি কিনে চলিক পঢ়াবা পাৰোঁ না নৰো চলিক ৰাখিবা পাৰোঁ না নৰো মই তাক দেখাম মই সি গম পাব লাগিব যে মনুমতী কি আছিল কেনেকে চলিক পঢ়াইছি তাকো মই দিম নাই অ মনুমতী এ ৰামে এনেকে বহি আছে ইয়াতে বহি আছা অলপ সময়ো নাথকিলা আহিছিল কাজিয়া কৰি গুচি গেল ভাত বনালো ভাতো নাখালা কাজিয়া কৰি গুচি গেল বেগ চেগ লৈ কাপোৰ চাপোৰ মই যে কৈছো তোক পাৰ্লাৰত লৈ যাওঁ বল তাতে লৈ যাওঁ তই কান্দি থাকিব নালাগে বল এনেকে থাকি লাভ নাই একো যচোন উঠি কিনে বল এনেকে কান্দি থাকিলে হ'ব নেকি তই নিজে চিধা হ ঠিক হোৱাৰ আগতে তাৰপিছত চিধা লাগিব দে ফেন চেন বিলাক অফ কৰি থ
বল যাওঁ বল ক'ত যাবি পাৰ্লাৰত লৈ যাম বুলি কৈছো নহয় সেইকাৰণে মই ওলাই চুলাই আহিছো পাৰ্লাৰত লৈ যাওঁ তই চেণ্ডেলযোৰ পুই মোক এৰি থৈ ঘৰৰ কাপোৰ চাপোৰ পিন্ধি পেলাই পাৰ্লাৰত যাওঁ যাওঁ কাপোৰ একযোৰ পিন্ধি ল'বি লৈ পেলাই পাৰ্লাৰত লৈ যাওঁ বল দে কান্দি থাকিব নালাগে বল বল জলদি জলদি বল কি থাকক দিয়ক কিমান দিন থাকব আহিবই লাগব একদিন যাওক আহক আছো আহক এই আমাৰ এই অলপ ধুনীয়া কৰি দিব লাগে দিয়াচোন আহক ইয়াতে বহক কি কৰিব বহকচোন আপুনি এই কলমান ফেচিয়েল কৰি দিয়া আৰু চুলিখিনি অলপ ষ্ট্ৰেট কৰি ঠিক কৰি চুলি নালাগে চুলি একো নাই একো নকৰো নাকাটে মানে চুলিখিনি অলপ ভাল কৰি দিব আপুনি বহক চুলিটো ভালকে শুকোৱা নাই শুকাই কিনে ষ্ট্ৰেট কৰি দিয়া গৰম গৰম একো নহয় ৰ'ব নালাগে নালাগে গৰম একেবাৰে ইমান গৰম এইটো আপোনাক ভাল দেখা হ'ব বেছি নালাগে এনে অলপ অলপ কৰি দিয়া সোনকালে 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 দিয়া দে ভণ্টি মেকআপটো অলপ সোনকালে কৰি দিয়া আমি এঠাইত যাম তাৰমানে হ'ল নে ভণ্টি লিপষ্টিক দিব আছে ৰ'ব মই এযোৰ কাপোৰ লৈ আহোঁ দে আনছো ৰ'বা ভণ্টি এযোৰ কাপোৰ লৈ আহিছো ৰ'ব থৈ দিয়ক আমি এঠাইত যাম তাৰমানে সেইকাৰণে কাপোৰ পিন্ধাই লৈ যাওঁ ইয়াতে বাইদেউ হৈছে নেকি দিয়া ব'লা যাওঁ ব'লা আমি মই এটা ফটো মাৰি লওঁ অকণ হাঁহি দিয়ক আপুনি ধুনীয়া লাগিছে এবাৰ কিন্তু মোক 5,000 টকা লাগব দেই চুলি ষ্টেট কৰিব লাগব যেতিয়া পইচা কৈছো তেতিয়াই নাই খালি ঘাট পইচাই নাথাকে এই কিবা পইচাই লাগি থাকে খালি 5,000 6,000 টকা লাগি থাকে এই লগত নহ'ব মই আগৰ মাইকীটো ভাল আছিল কি কৰা যাব হওক এইটো কোন এইটো মনোমতিটো মোৰ মাইকীটো হৈছিলে এই কি চাইছা এতিয়া বেলেগ তিৰি লৈছা এতিয়া আৰু বেলেগ তিৰি কত শান্তি নাই কত শান্তি নাই এনেকে কি শান্তি পাবি পইচা তিৰি পইচা দিবা নৰা খালি পইচা নাই আগলে যাওক নিজে নিজে কষ্ট কৰে বহুত মৰছিলোঁ মই
এখনৰ সংসাৰী ক'ত আগতে এইবাৰ কষ্ট হৈছে মই আছা আছা নেকি কোন মই আহিছোঁ দে কিয়া ঘৰত হা এতিয়া কিয় আহিছা নালাগে নহয় আহিবৰ কাৰণে মই এতিয়া চলিব পৰা হৈছোঁ মই চলিৰ লগত চলিব পাৰিম এতিয়া কিয় আহিছা হা ইমান দুখ দি গৈছিলি মোক এতিয়া কিয় আহিছা ভুল হৈছে ভাগ কৰি দিয়া আৰু নাযাওঁ কেতিয়াও নাযাওঁ আৰু এই য'তে গৈছিলোঁ চব পইচা লুটি চালি পইচা লাগে খালি পইচা লাগে তোৰ নিচিনা লাগে এতিয়া প্ৰথমটোৱে যি সংসাৰ যি প্ৰথম সংসাৰখনে শান্তি দ্বিতীয় দহটা সংসাৰ হ'লে শান্তি নাই লাভ নাই যিটো কষ্ট পাইছোঁ মই এইকেইদিন যাই বহুত কষ্ট হৈছে মোৰ ভুল হৈছে মাফ কৰি দি আৰু ৰাখিলে আৰু মই বেলেগত গুচি যাওঁ আৰু উপায় নাই আৰু এতিয়াৰ আকৌ ঘূৰি আহিলোঁ তই যি ডিচিশ্যন ল যি শাস্তি দিয়া মই সেই শাস্তি দিব মান্তি আছোঁ মই হেৰি আছোঁ তোৰ ডিচিশ্যনে ফাইনেল ডিচিশ্যন হ'ব যি কৰা কৰ্তব্য আৰু উপায় নাই মোৰ মই নাযাওঁ কেতিয়াও ক'তো নাযাওঁ আৰু কোনো দিন নাযাওঁ আৰু কেতিয়া কাণত কোনো তিৰি পাই দেখোন গৈছিলি হা ভাল তিৰি পাই গৈছিলি দেখোন মই ভৰিত ধৰিছিলোঁ মোক পেলাই থৈ কিনে গুচি গৈছা কিয় সুখ খাব নৰলি তাইৰ লগত সুখ খাব নৰলি খাব লাগিছিল খুব মই বাৰা ভাত আগত ওলাই দিওঁ ভৰিৰ ধোৱা পানী দিওঁ গা ধোৱা পানী দিওঁ আহিলি মই যোগাৰ ধৰোঁ কামৰ পৰা আহিলি হা আজি গা টিপি দিব লাগে কালি ভৰি টিপি দিব লাগে সেইগিলা পাহাৰি যাই কিনে গুচি গৈছিলি বেলেগত তিৰিৰ লগত এতিয়া কি সুখ পাইছা সুখ পাই এতিয়া আহিছা হা এতিয়া আহিছা ওচৰৰ চাপি কিনে কিয় আহিছা মই চলি দুটালৈ খাব পাৰিমতো কাম কৰি খাব পাৰিম মোক কিমান দুখ দিছা কিমান চলিকেইটাক লৈ কিনে মই কিমান দুখ খাইছোঁ হা জীৱনটো খালি দুখতে গৈছে এতিয়া মই অলপ সুখৰ পোহৰ দেখিছোঁ মই চলি দুটাক কাম কৰি খুৱাব পৰা হৈছোঁ মই এতিয়া মোক এই চম্পাই মোক কামত সোমাই দিছি মোক চম্পাই চবখিনি সহায় কৰিছি তই চম্পাক গালি পাৰিছিলি মোক চম্পাই আজি সাৰথি হৈছে চম্পাই মোক চবখিনি সহায় কৰিছি মই কাম কৰিব পৰা হৈ গৈছোঁ মোক নালাগে আৰু হ'ব মই কৈছোঁ না মই ধৰি থৈছোঁ মই হৈ গ'ল মই সৰু হৈছোঁ তোতকৈ বয়সত ডাঙৰ চবতে ডাঙৰ কিন্তু মই সৰু হৈছিলোঁ এতিয়া বা কাৰণ মই কেতিয়া কোনোদিন নাযাওঁ যি শাস্তি দিয়ে তেতিয়া মান্তি আছোঁ আৰু যি কৰা কৰ্ম দে যদি এতিয়া ভাল হোৱাৰ কাৰণে কাণত ধৰছা ভাল হ'ম বুলি ভাবছা ভাল হবি এই কাপোৰ চাপোৰ খুল মই ভাত বনাই থৈছোঁ দে ভাত আনি দিওঁ কাপোৰ খুল ভৰি হাত ধুইয়া গা ধুইয়া মই ভাত দিওঁ